পাত কলেজৰ এফচি ইউনিটৰ নৱকতা আদৰণি সভা তেওঁলোকে অনুষ্ঠিত কৰিছিলে আৰু মই ইয়াত আমন্ত্ৰণ জনাইছিলে। আহি পেলাই মোৰ খুব ভাল লাগিলে আৰু আমি ভাবোঁ ছাত্ৰ ছাত্ৰীসকলে বৰ্তমান ছাত্ৰ ছাত্ৰীসকলে তেখেতসকলে ভাল গুণগত শিক্ষা গ্ৰহণ কৰিব লাগিব আৰু তেখেতসকলে গুণগত শিক্ষা গ্ৰহণ কৰিলেহে আমাৰ যিটো ভৱিষ্যত ভৱিষ্যত প্ৰজন্মটো আমি ভালকৈ চলাই নিব পাৰিম। মই সেইকাৰণে আজি সভাখনত ছাত্ৰ ছাত্ৰীসকলক পঢ়াৰ লগতে সামাজিক যিখিনি আমাৰ এণ্টি ছ'চিয়েল এলিমেণ্টছ এইবিলাকৰ কাৰণে আমি কাম কৰিব লাগিব, মই তেখেতসকলক মই ৰিকুৱেষ্ট কৰিছোঁ। আৰু মই ভাবোঁ ছাত্ৰ ছাত্ৰীসকলে যদি ভাল শিক্ষা গ্ৰহণ কৰে অনাগত দিনত নিশ্চয় বৰদফুৱা উপেন্দ্ৰ নাথ ব্ৰহ্মই এটা সপোন দেখি গৈছিলে মাষ্টাৰ ৰেচ, বড়োসকলক মাষ্টাৰ ৰেচ তেওঁ মানে হোৱাটো বিচাৰিছিলে। আৰু মই ভাবোঁ আজিৰ যুগৰ ছাত্ৰ ছাত্ৰীসকলে পঢ়াৰ লগতে সামাজিক কাম কাৰ্যবিলাক যদি ভালকৈ চলাই নিয়ে নিশ্চয় বড়োসকলেও মানে অন্য জাতিৰ তুলনাত তেখেতসকলে আগবাঢ়ি যাব পাৰি, মই এটা আশাবাদী। আমি এটা কথা ক'ব লাগিব, নিখিল বড়ো ছাত্ৰসন্থাই যিহেতু আমি সুকীয়া বড়োলেণ্ড ৰাজ্যৰ কাৰণে আমি আন্দোলন কৰিছিলোঁ, কিন্তু আহি 2020 চনত আমি এটা কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰৰ লগত এটা আমি বিটিআৰ চুক্তি হৈ গ'ল। আৰু বিটিআৰ চুক্তি হোৱাৰ পিছত এতিয়া আমি নিখিল বড়ো ছাত্ৰসন্থাই আগন্তুক 6 বছৰৰ কাৰণে অকল শিক্ষাৰ কাৰণে কাম কৰিবৰ কাৰণে আমি এটা মিছন লৈছোঁ। আৰু মিছনটো হ'ল মিছন স্কিল এণ্ড কোৱালিটি এডুকেশ্যন। অকল গুণগত শিক্ষা গ্ৰহণ কৰিলে নহ'ব, আমি স্কিলড হ'ব লাগিব। কাৰণ আমি মোবাইল ইউজ কৰি থাকোঁ, আমি ঘড়ী ইউজ কৰোঁ, আমি বাইক চলাওঁ, এইবিলাকো আমি যেন আমি নিজে মেৰামতি কৰিব পৰা এইবিলাক স্কিলটো আমাৰ থাকিব লাগিব। সেইকাৰণে নিখিল বড়ো ছাত্ৰসন্থাই আগন্তুক 6 বছৰৰ কাৰণে আমি মিছন স্কিল এণ্ড কোৱালিটি এডুকেশ্যন লৈ পেলাই আমি অল অসমত কাম কৰিম। আৰু এইটো নতুন কথা নহয়, নিখিল বড়ো ছাত্ৰসন্থাই 2006 চনৰ পৰা আমি শিক্ষা ক্ষেত্ৰত আমি আন্দোলন চলাই নিছিলোঁ আৰু শিক্ষা ক্ষেত্ৰতো আমি কাম কৰিবৰ কাৰণে 2006 চনৰ পৰা আজিলৈকে আমি কাম কৰি আছোঁ। আৰু আশা কৰোঁ ৰাইজে যদি আমাক সহযোগ কৰে, যিসকল দল সংগঠন আছে আৰু যিবোৰ অভিভাৱক আছে আৰু যিসকল শিক্ষাগুৰুসকল আছে তেওঁলোকে যদি আমাক সহায় সহযোগ কৰে, আগন্তুক 6 বছৰ নিখিল বড়ো ছাত্ৰসন্থাই এই অঞ্চলটো এটা মানে জাকক জিলিকা আমি বনাব পাৰিম বুলি আমি আশাবাদী। হয়, নিখিল বড়ো ছাত্ৰসন্থাই বিশেষকৈ আমি বড়ো মাধ্যমৰ ছাত্ৰ ছাত্ৰীসকলক লৈ পেলাই আমি কাম কৰি আছোঁ আৰু আমি দেখিছোঁ বেছিভাগ বড়ো মাধ্যমৰ স্কুলবিলাকে LP হওক, ME হওক, হাইস্কুলেই হওক এতিয়াও মানে চৰকাৰীকৰণ হোৱা নাই। আৰু বিটিআৰ চুক্তি 6.3 দফাত স্পষ্ট লিখা আছিলে, বিটিআৰ চুক্তি হোৱাৰ পিছত যিখিনি বিটিআৰত মানে প্ৰভিঞ্চিয়েলাইজ হোৱা নাই, এতিয়ালৈ ফেঞ্চাল স্কুল আছে এইবিলাক প্ৰভিঞ্চিয়েলাইজ কৰিব লাগে। আমি এফচুৱে অসম চৰকাৰ আমি বাৰম্বাৰ আমি অনুৰোধ কৰি আহিছোঁ 6.3 দফাটো ইমপ্লিমেণ্ট কৰিবৰ কাৰণে। আৰু আমাৰ আশাবাদী আগন্তুক দিনত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিশ্চয় বিটিআৰ চুক্তি 6.3 যিটো দফা এইটো ৰূপায়ণ কৰিব। আৰু আমি ভাবোঁ যিখিনি আমাৰ ভেঞ্চাৰ স্কুল আছে এইবিলাক যদি চৰকাৰীকৰণ হৈ যায় তেতিয়াহ'লে আমাৰ এই অঞ্চলৰ শিক্ষাৰ হাৰটো নিশ্চয় বাঢ়িব বুলি আমি আশা কৰোঁ।